ডিব্ৰুগড় ড্ৰাগছসহ আটক হৈছে অসম ৰাইফলছৰ জোৱান 260 গ্ৰাম ড্ৰাগছসহ জালত পৰিছে চাৰিটাকৈ সৰবৰাহকাৰী ধৃত তিনিজন হৈছে অসম ৰাইফলছৰ জোৱান ডিমাপুৰৰ পৰা আহি থকা অৱস্থাত জব্দ কৰা হৈছে ৰবা জনাইছো ডিব্ৰুগড় ড্ৰাগছসহ আটক হৈছে অসম ৰাইফলছৰ জোৱান 260 গ্ৰাম ড্ৰাগছসহ জালত পৰিছে চাৰিজনকৈ সৰবৰাহকাৰী ধৃত তিনিজন হৈছে অসম ৰাইফলছৰ জোৱান ডিমাপুৰৰ পৰা আহি থকা অৱস্থাত ইতিমধ্যে জব্দ কৰা হৈছে এই ড্ৰাগছখিনি আৰু লগতে আটক কৰা হৈছে অসম ৰাইফলছৰ জোৱান জনাইছো যে অসম ৰাইফলছৰ জোৱানেই জড়িত হৈ আছিল এনেধৰণৰ ড্ৰাগছ সৰবৰাহত সেই ঘটনা ইতিমধ্যে আহিছে পোহৰলৈ আৰু 260 গ্ৰাম ড্ৰাগছসহ জালত পৰিছে চাৰিটাকৈ সৰবৰাহকাৰী ধৃত তিনিজন হৈছে অসম ৰাইফলছৰ জোৱান ডিমাপুৰৰ পৰা আহি থকা অৱস্থাতে ইতিমধ্যে জব্দ কৰা হৈছে এই ড্ৰাগছখিনি ডিব্ৰুগড়ত আটক হৈছে অসম ৰাইফলছৰ জোৱান 260 গ্ৰাম ড্ৰাগছসহ চাৰিটাকৈ সৰবৰাহকাৰী ইতিমধ্যে জালত পৰিছে ধৃত তিনিজন অসম ৰাইফলছৰ জোৱান ডিমাপুৰৰ পৰা আহি থকা অৱস্থাত জব্দ কৰা হৈছে এই ড্ৰাগছখিনি বৰডুমছাৰ সাপ্তাহিক বজাৰ গৰু ছাগলীৰ বাবদ অবৈধ কৰ সন্দৰ্ভত লেচাৰী গোটৰ প্ৰতিক্ৰিয়া পুৰণি পুখুৰী গাঁও পঞ্চায়তলৈ 40% কৰ দিয়াৰ পিছতো লেচাৰী গোটলৈ অবৈধভাৱে কৰ সংগ্ৰহৰ বাবে পঞ্চায়তৰ সভানেত্ৰীয়ে এখন পত্ৰ প্ৰেৰণ কৰিছে সাপ্তাহিক বজাৰৰ লেচাৰী গোটৰ উপৰিও তিনিচুকীয়া জিলা পৰিষদ কাকপথাৰ উন্নয়ন খণ্ডৰ বিষয়া আৰু বৰডুমছা থানাৰ আৰক্ষী বিষয়ালৈ প্ৰতিলিপি প্ৰেৰণ কৰিছে পঞ্চায়তৰ সভানেত্ৰীগৰাকীয়ে বজাৰখনৰ নামত পঞ্চায়তলৈ 40% অহাৰ পিছতো কিয় অবৈধভাৱে কৰ সংগ্ৰহ কৰিব পঞ্চায়তৰ সভানেত্ৰীগৰাকীয়ে পত্ৰ প্ৰেৰণ কৰিছে সেই বিষয়ে মহলদাৰসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তিনি বছৰ ধৰি অবৈধ কৰ সংগ্ৰহ কৰি অহাৰ অভিযোগ উত্থাপন হৈছে সাপ্তাহিক বজাৰৰ লেচাৰী গোটে নিবিদা আৰু অবৈধ কৰ সন্দৰ্ভত সভানেত্ৰীগৰাকীক 24 ঘণ্টাৰ ভিতৰত স্থিতি স্পষ্ট কৰাৰ দাবী জনায় অন্যথা আইনৰ কাষ চপাৰ হুংকাৰ দিছে লেচাৰী গোটে অন্তৰ্গত গাঁও পঞ্চায়তৰ অন্তৰ্গত সাপ্তাহিক বজাৰ আমাৰ নিবনুৱা লেচি সন্থাই এই বজাৰখনৰ ওপৰত যিটো কৰ সংগ্ৰহৰ ওপৰত আমি এটা বক্তব্য দিবলৈ লৈছোঁ এই কৰ সংগ্ৰহৰ ওপৰত ভিত্তি কৰি আজি আমাৰ এই বজাৰখন আপোনাৰ জিলা পৰিষদে আমাক আবণ্টন দিয়ে আৰু এই টকাটো ইতিমধ্যে যিটো আমাৰ নিবিদাৰ টকা এই টকাটো ইতিমধ্যে কাকপথাৰ আঞ্চলিক পঞ্চায়তলৈ 40% আৰু আমাৰ গাঁও পঞ্চায়তলৈ 40% ঠিক তেনেকুৱাকৈ টকাটো বিতৰণ কৰি দিয়ে তাৰ উপৰঞ্চিও আজি অবৈধভাৱে যি আমাৰ এই সাপ্তাহিক বজাৰত গাঁও পঞ্চায়তৰ অন্তৰ্গত